নমস্কাৰ মই অৰিন্দম বুঢ়াগোহাঁই দি ক্ৰছ কাৰেণ্টৰ প্ৰতিগৰাকী দৰ্শকক স্বাগতম জনাইছোঁ এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে যে ভাৰত বাংলাদেশ সীমান্তত এতিয়া হাজাৰ হাজাৰ বাংলাদেশী লোকে প্ৰাণৰ মমতাত পলাই আহি ভিৰ কৰিছেহি সেইসকল হাজাৰ হাজাৰ বাংলাদেশী লোকে ভাৰত বাংলাদেশ সীমান্ত এটি ভাৰতৰ পশ্চিমবংগ বা অসমত প্ৰৱেশ কৰিবৰ বাবে তেওঁলোকে সেই ঠাইতে বাহৰ পাতি ৰৈ আছেহি এই মুহূৰ্তলৈকে কিছু কিছু ঠাইত বি এছ এফৰ জোৱানসকলে তেওঁলোকক ভাৰতলৈ প্ৰৱেশৰ ক্ষেত্ৰত বাধা আৰোপ কৰি আহিছে কিন্তু এতিয়া আশংকা কৰা হৈছে যিবোৰ অঞ্চলত ভাৰত বাংলাদেশ সীমান্ত উন্মুক্ত যি অভিযোগ দীৰ্ঘদিন ধৰি উত্থাপন হৈ আহিছে সেই উন্মুক্ত ভাৰত বাংলাদেশৰ সীমান্তইদি এতিয়া ভাৰতলৈ বাংলাদেশী লোকৰ অনুপ্ৰৱেশ ঘটিছে কিন্তু বাংলাদেশত বিগত সময়ছোৱাত দেখিবলৈ পোৱা গৈছিল যে সংৰক্ষণ বিৰোধী আন্দোলনৰ ফলত সমগ্ৰ বাংলাদেশতে এক অস্থিৰ পৰিৱেশৰ সৃষ্টি হৈছিল পৰিস্থিতি এনেকুৱা এটা পৰ্যায় পাইছিলগৈ যে বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাসিনাই দেশ এৰি পলায়ন কৰিবলৈ বাধ্য হৈছিল আৰু বাংলাদেশৰ সেই বাংলাদেশৰ পৰা পলায়ন কৰা প্ৰধানমন্ত্ৰী শ্বেখ হাসিনায়ো ভাৰততে আহি আশ্ৰয় লৈছে সেইবুলি বাতৰিত প্ৰকাশ পাইছে গতিকে এই মুহূৰ্তত এই খবৰটো এইকাৰণে ভয়াৱহ হৈ পৰিছে যে অসম বাংলাদেশ সীমান্তৰ বহুখিনি ঠাই উন্মুক্ত সেই ঠাইসমূহত কাটাতাঁৰৰ ফেঞ্চিং বা নিয়মীয়া তহলদাৰী বাহিনীৰ তহল বা এইসমূহৰ কোনো ব্যৱস্থা নাই যাৰ বাবে এতিয়া উন্মুক্ত বাংলাদেশ সীমান্তইদি অসমত পশ্চিমবংগত লাখে লাখে বাংলাদেশীয়ে প্ৰৱেশ কৰাৰ তীব্ৰ সম্ভাৱনা আছে আৰু মন কৰিবলগীয়া কথাটো হৈছে যে এইসকল লোক কিন্তু এটা নিৰ্দিষ্ট ধৰ্মাৱলম্বী লোক নহয় বিভিন্ন ধৰ্মাৱলম্বী লোকে এতিয়া এনেকৈয়ে অবৈধভাৱে ভাৰতত প্ৰৱেশ কৰিবৰ বাবে চেষ্টা চলাইছে হিন্দু মুছলমানকে আৰম্ভ কৰি গৰিষ্ঠ সংখ্যক লোকে আছে হিন্দু আৰু মুছলমান এইসকল লোকে এতিয়া ভাৰতত প্ৰৱেশ কৰিবৰ বাবে যৎপৰোনাস্তি চেষ্টা চলাইছে অস্থিৰ বাংলাদেশত তেওঁলোকৰ পৈতৃক প্ৰান্তটো কেতিয়া গুচি যায় তাক লৈ কোনো নিশ্চয়তা নাই চৰকাৰেও এই লোকসকলৰ জীৱনৰ নিৰাপত্তা সুনিশ্চিত কৰিব পৰা নাই তেওঁলোক কোন মুহূৰ্তত সংঘৰ্ষত প্ৰাণ হেৰুৱাবলগীয়া হয় কোন মুহূৰ্তত তেওঁলোকে আক্ৰমণত প্ৰাণ হেৰুৱাবলগীয়া হয় কোন মুহূৰ্তত তেওঁলোকৰ ঘৰ বাৰী জ্বলাই দিয়ে সা সম্পত্তি নষ্ট কৰে তাৰ কোনো ধৰণৰ নিশ্চয়তা এই মুহূৰ্তত নাই মুঠতে এক প্ৰকাৰ অৰাজক হৈ আছে বাংলাদেশ আৰু সেই অৰাজক বাংলাদেশৰ পৰা এতিয়া পৈতৃক প্ৰাণটো বচাই আহি ভাৰত বাংলাদেশ সীমান্তত এতিয়া তেওঁলোকে খোপনি পুতিছেহি তেওঁলোকে বাহৰ পাতিছেহি যিকোনো মুহূৰ্ততে ভেটা ভাঙি অহা পানীৰ দৰে সোমাব পাৰে দেশৰ ভিতৰত দেশৰ সীমান্তৰ ভিতৰলৈ ভেটা ভাঙি দিয়া পানীৰ দৰে সোমাব পাৰে বাংলাদেশী লোক আৰু ইয়াকে লৈ এতিয়া সমগ্ৰ দেশজুৰি সৃষ্টি হৈছে উৎকণ্ঠা কিয়নো দেখিবলৈ পোৱা গৈছে যে ভাৰত চৰকাৰে হিন্দু ধৰ্মাৱলম্বী লোকসকলক কেৱলমাত্ৰ হিন্দুৱেই নহয় কাৰ অধীনত কেইবাটাও ধৰ্মাৱলম্বী লোকক ইছলামৰ বাহিৰে মুছলমানৰ বাহিৰে হিন্দু শিখ বৌদ্ধ পাৰ্চী খ্ৰীষ্টান ইছাই এইসকল লোকক তেওঁলোকে ভাৰতত সংস্থাপিত কৰিব বুলি এখন আইন প্ৰণয়ন কৰিছে আৰু ইতিমধ্যে সেইখন আইন সমগ্ৰ দেশজুৰি বলৱতো হৈছে আৰু অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰো এইকেইদিনত যি ৰাজনৈতিক মন্তব্য সেই মন্তব্য যথেষ্ট পৰিমাণে চিন্তাৰ কাৰণ হৈ পৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পাকে প্ৰকাৰে এইটোকে বুজাব বিচাৰিছে যে বাংলাদেশত থকা যিসকল হিন্দু লোক বাংলাদেশৰ যাক আচলতে সংখ্যালঘু বুলি গণ্য কৰা হয় বাংলাদেশৰ সংখ্যালঘু সেই হিন্দুসকলৰ বাবে এই মুহূৰ্তত অসম চৰকাৰ এই মুহূৰ্তত ভাৰত চৰকাৰ থিয় দিছে তেওঁলোকে চিন্তা কৰাৰ কোনো ধৰণৰ প্ৰয়োজন নাই বাংলাদেশত যদি হিন্দু লোক নিৰ্যাতনৰ বলি হৈছে তেওঁলোকে যদি তাত থাকিব নোৱাৰা পৰিস্থিতিৰ সৃষ্টি হৈছে তেনেহ'লে তেওঁলোকক অসম চৰকাৰ বা ভাৰত চৰকাৰে তেওঁলোকক সংস্থাপিত কৰিব এনেকুৱা এটা যেন এটা বাৰ্তা এই মুহূৰ্তত মুখ্যমন্ত্ৰীয়ে দিব বিচাৰিছে তেখেতৰ মন্তব্যৰ পৰা এইসমূহ কথা স্পষ্ট হৈ পৰিছে গতিকে অসমত এই মন্তব্য শুনাৰ পাছত এই বাতৰি পোৱাৰ পাছত যে সেইসকল প্ৰাণৰ মমতাত পলাই অহা ধৰ্মীয় সংখ্যালঘু লোকসকল বাংলাদেশৰ ধৰ্মীয় সংখ্যালঘু লোকসকল অৰ্থাৎ হিন্দু লোকসকল অসমলৈ যে নাহিব তাৰ কোনো নিশ্চয়তা নাই কেৱলমাত্ৰ হিন্দু লোকেই নহয় বাংলাদেশত থকা মুছলমান ধৰ্মাৱলম্বী লোকসকলেও এতিয়া আহিছে ভাৰত বাংলা সীমান্তলৈ আৰু যিকোনো মুহূৰ্ততে তেওঁলোক এতিয়া ভাৰতৰ সীমান্তইদি প্ৰৱেশ কৰাৰ সম্ভাৱনা প্ৰৱেশ কৰাৰ আশংকা এই মুহূৰ্তত প্ৰকট হৈ পৰিছে এতিয়া হাজাৰ হাজাৰ বাংলাদেশীয়ে ভাৰত অভিমুখে যাত্ৰা কৰিছে সমগ্ৰ দেশৰ বাবে এক উদ্বেগজনক খবৰ হিচাপে এই মুহূৰ্তত বিবেচিত হৈছে যি সময়ত অসমৰ পৰা সমগ্ৰ দেশৰ পৰা অবৈধ বাংলাদেশী লোকক অবৈধ বিদেশী লোকক বিতাৰণ কৰাৰ বাবে এক জনমত বা এক চৰ্চা বা এক সজাগতাৰ সৃষ্টি হৈছে সেই মুহূৰ্তত এতিয়া পুনৰবাৰ ৰাজ্যবাসীয়ে সেই মুহূৰ্তত পুনৰবাৰ দেশবাসীয়ে
অবৈধ বিদেশীৰ বিৰুদ্ধে পুনৰবাৰ যুঁজ কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হ'ব। পুনৰবাৰ অবৈধ বিদেশীৰ পৰা দেশখনক সুৰক্ষা কৰিবৰ বাবে তেওঁলোকে দাবী জনাবলৈ বাধ্য হৈ পৰিব যদি এইসকল লোক পুনৰবাৰ অস্থিৰ বাংলাদেশৰ পৰা আহি ভাৰতত খোপনি পোতে। এক উদ্বিগ্ন খবৰ এই মুহূৰ্তত আমি আপোনালোকক জনাব বিচাৰিছোঁ। এতিয়া বাংলাদেশীয়ে ভিৰ কৰিছে ভাৰত বাংলাদেশ সীমান্তত। পশ্চিমবংগৰ কোচবিহাৰ জিলাৰ যি শীতলকুচি, সেই শীতলকুচিত এই বাংলাদেশী লোকসকলে ভিৰ কৰা দেখিবলৈ পোৱা গৈছে আৰু তেওঁলোকে শীতলকুচিলৈ আহি বিএছএফে তেওঁলোকক এতিয়ালৈকে বাধা আৰোপ কৰি আছে। শীতলকুচি, কোচবিহাৰ জিলাত থকা শীতলকুচিত 6-7 হাজাৰ লোক সীমান্তত তেওঁলোকে খোপনি পুতিছেহি, সীমান্তত তেওঁলোকে বাহৰ পাতিছেহি। এতিয়ালৈকে বিএছএফে তেওঁলোকক বাধা দি ৰাখিছে, তেওঁলোকক ভাৰতৰ ভিতৰলৈ প্ৰৱেশ কৰিবলৈ দিয়া নাই। আৰু পশ্চিমবংগৰ জলপাইগুৰি জিলাৰ ধদৰাপাৰাৰ সীমান্ততো অনুপ্ৰৱেশৰ চেষ্টা চলি থকা দেখিবলৈ পোৱা গৈছে। ভাৰত সীমান্তত তেওঁলোকে আহি বাহৰ পাতিছে আৰু সেই সীমান্তয়েদি তেওঁলোকে ভাৰতত প্ৰৱেশ কৰাৰ বাবে, নিজৰ দেশ এৰিবৰ বাবে তেওঁলোকে এই মুহূৰ্তত প্ৰস্তুত হৈ উঠিছে। আৰু অসমৰ সীমামূৰীয়া পশ্চিমবংগৰ যি বালাভূত আৰু ঝাওকুটিৰ এই দুটা অঞ্চলতো অনুপ্ৰৱেশৰ আশংকা কৰা হৈছে। কিয়নো উল্লেখ কৰিবলগীয়া কথা যে পশ্চিমবংগৰ এই যি সীমামূৰীয়া বালাভূত, পশ্চিমবংগ আৰু অসমৰ সীমামূৰীয়া এই যি বালাভূত আৰু ঝাওৰকুটিৰ এই দুটা অঞ্চল হৈছে এটা উন্মুক্ত অঞ্চল। তাত কোনো ধৰণৰ ফেন্সিঙৰ ব্যৱস্থা নাই, তাত কোনো ধৰণৰ নিয়মীয়া তহলদাৰী বাহিনীৰ ব্যৱস্থা নাই। বিএছএফৰ জোৱানে বা সীমান্তৰক্ষী জোৱানে তাত কোনো ধৰণৰ নিয়মীয়া তহল নিদিয়ে। এই অভিযোগসমূহ দীৰ্ঘদিন ধৰি উত্থাপন হৈ আহিছে। আনকি সেই অঞ্চলেদি ভাৰতৰ পৰা বা অসমৰ পৰা অবৈধভাৱে গু সৰবৰাহৰ অভিযোগো ইয়াৰ পূৰ্বে উত্থাপন হৈ আহিছে। কিয়নো সেই অঞ্চলটো হৈছে উন্মুক্ত, তাত কোনো ধৰণৰ বাধা নিষেধ নাই। তাৰ ভাৰতৰ পৰা বা অসমৰ পৰা বা পশ্চিমবংগৰ পৰা যিকোনো লোকে মানে বিনা দ্বিধাই বাংলাদেশলৈ যাব পাৰে, বাংলাদেশৰ পৰা বিনা দ্বিধাই কোনো লোক ভাৰতবৰ্ষলৈ আহিব পাৰে। গতিকে উন্মুক্ত এটা অঞ্চলেদি এতিয়া অনুপ্ৰৱেশৰ আটাইতকৈ ডাঙৰ আশংকা এই মুহূৰ্তত কৰা হৈছে। বাধা দিবৰ বাবে তাত কিন্তু বিএছএফ এই মুহূৰ্তত মজুত নাই, বাধা দিবৰ বাবে সীমান্তৰক্ষী কোনো বাহিনী তাত উপস্থিত নাই। গতিকে এই অঞ্চল অতিকৈ স্পৰ্শকাতৰ হিচাপে বিবেচিত হৈছে। আৰু অসমৰ বাবেও এই অঞ্চলকেইটা অতিকৈ স্পৰ্শকাতৰ এটা কাৰণেই, এই অঞ্চলকেইটা হৈছে পশ্চিমবংগৰ একেবাৰে নিকটৱৰ্তী, একেবাৰে সীমান্তৱৰ্তী। সেই অঞ্চলটোলৈ যদি বাংলাদেশৰ পৰা উন্মুক্ত সীমান্তদি প্ৰৱেশ কৰিব পাৰে, তাৰ পৰা কিন্তু অসমলৈ আহিবৰ বাবে বৰ বেছি পৰ নালাগে। কাৰণ সম্পূৰ্ণ ব্যৱস্থাটোৱে হৈছে এটা উন্মুক্ত ব্যৱস্থা। যিকোনো সময়তে এই আন্তঃৰাষ্ট্ৰীয় সীমা নেওচি যিকোনো লোক ইখন দেশৰ পৰা সিখন দেশলৈ অহা যোৱা কৰিব পাৰে। আৰু পশ্চিমবংগৰ যি এই বালাভূতৰ কথা কৈছোঁ, এই বালাভূতৰ পৰা অসমলৈ কালাজানী নামৰ এখন নৈ আছে। এই কালাজানী নৈৰেদি গৰু সৰবৰাহৰ, অবৈধভাৱে গু সৰবৰাহৰ ইয়াৰ পূৰ্বেও সংবাদ মাধ্যমত বাতৰি প্ৰকাশ পাইছে। এই অঞ্চলটো হৈছে সমগ্ৰ উন্মুক্ত এটা অঞ্চল। ইতিমধ্যে আপোনালোকক কৈছোঁ যে পশ্চিমবংগৰ পৰা যদি অসমলৈ আহিবলগীয়া হয়, বালাভূতৰ পৰা যদি অসমলৈ আহিবলগীয়া হয়, তেনেহ'লে এই যি নৈখনৰ কথা কৈছোঁ, কালাজানী নৈ, এই কালাজানী নৈয়ে হ'ব পাৰে এই অনুপ্ৰৱেশকাৰীসকলৰ বাবে এটা বিশেষ মাধ্যম। কোনো ধৰণৰ ব্যৱস্থা নাই, প্ৰশাসন বা কেন্দ্ৰ চৰকাৰে এই মুহূৰ্তলৈকে কোনো ধৰণৰ এই উন্মুক্ত অঞ্চলসমূহ ৰোধ কৰিবৰ বাবে ব্যৱস্থা লোৱা নাই। ছবছৰীয়া অসম আন্দোলন হৈ গ'ল, বাৰে বাৰে অসমৰ জাতীয় দল সংগঠনসমূহে এই দাবী উত্থাপন কৰি আহিছে যে অসমৰ উন্মুক্ত সীমান্ত চিল কৰিব লাগে। কিন্তু আজিলৈকে কেন্দ্ৰ চৰকাৰে অসমৰ উন্মুক্ত সীমান্ত চিল কৰিবৰ বাবে সক্ষম নহ'ল, সমৰ্থ নহ'ল, সম্পূৰ্ণৰূপে ব্যৰ্থ হ'ল এই উন্মুক্ত সীমান্ত চিল কৰিবৰ বাবে। যাৰ বাবে এই মুহূৰ্তত অস্থিৰ বাংলাদেশৰ পৰা প্ৰাণৰ মমতাত পলাই অহা অনুপ্ৰৱেশকাৰী ভাৰতত সোমোৱাৰ আটাইতকৈ ডাঙৰ আশংকা এই মুহূৰ্তত আহি পৰিছে। বালাভূত জাওকুটিৰৰ উন্মুক্ত ভাৰত বাংলা সীমান্তৰ বাবেই এনেকৈ অনুপ্ৰৱেশকাৰীয়ে এতিয়া দেশলৈ প্ৰৱেশ কৰিব পাৰিব বুলি, ভাৰতলৈ প্ৰৱেশ কৰিব পাৰিব বুলি আশংকা ব্যক্ত কৰা হৈছে। আৰু পুনৰবাৰ আপোনালোকক জনাইছোঁ যে উন্মুক্ত সীমান্তত অনুপ্ৰৱেশ ৰোধ কৰিবৰ বাবে কিন্তু এই মুহূৰ্তত চৰকাৰ প্ৰস্তুত নহয়। সেই অঞ্চলত নিয়মীয়া তহলদাৰী গোটৰ নিয়মীয়া তহল নাই, তাত সীমান্তৰক্ষী কোনো বাহিনী নাই যে এই লোকসকলক বাধা প্ৰদান কৰিব। হয়, তেওঁলোকে বাধা প্ৰদান কৰি আহিছে পশ্চিমবংগৰ এই কোচবিহাৰ জিলাৰ শীতলকুচিত। শীতলকুচিত বিএছএফে এই লোকসকলক বাধা আৰোপ কৰি আছে, তেওঁলোকে তাত প্ৰাচীৰ হিচাপে থিয় দিছে। কিন্তু এই উন্মুক্ত অঞ্চলসমূহত কি হ'ব? অসম বাংলা সীমান্তৱৰ্তী এই অঞ্চলসমূহত এতিয়া আটাইতকৈ বেছি অনুপ্ৰৱেশৰ আশংকা কৰা হৈছে। যি ছবছৰীয়া অসম আন্দোলন হ'ল, যি
আসলতে বছর বছর ধরে দহক দহক ধরে অসমৰ এই অনুপ্রবেশৰ সমস্যা ৰোধ কৰিবৰ বাবে স্থায়ী সমাধান কৰিবৰ বাবে কাটাতাৰৰ ফেন্সিং এই সীমান্ত সমূহত ব্যৱস্থা কৰিবৰ বাবে বারম্বার কেন্দ্র সরকারক দাবি উত্থাপন করে অহা হয়েছিল সেই দাবি কিন্তু কেন্দ্র সরকারে আজিকোপতি পূরণ করবর সমর্থন হল যার পরিণতিত এতিয়া অস্থির বাংলাদেশের পৰা অনুপ্রবেশকারী ভারত প্রবেশ করার পূর্ণ সম্ভাবনা পূর্ণ আশঙ্কা এই মুহূর্তে প্রকট হয়ে পড়েছে এক উদ্বেগজনক খবর অবৈধ অনুপ্রবেশকারী রাজ্যখনের সমগ্র নকশাকে কেনেক সলনি করে পেলাব পারে সেয়া পুনর্বার আপনার দর্শকসলক কোয়ার নিশ্চয়কই প্রয়োজন নাই ভাষিকভাবে ধার্মিকভাবে সাংস্কৃতিকভাবে বিভিন্ন দিকরপরা ডেমোগ্রাফিকভাবে বিভিন্ন দিকরপরা রাজ্যখনক চেপি খুঁদি লই আনব এই সকল অনুপ্রবেশকারিয়ে কেন সেই সকল লোকর সঙ্গে আমার কোনো ভাষা নিমিলে সেই সকল লোকর সঙ্গে আমার কোনো ধর্ম নিমিলে সেই সকল লোকর সংস্কৃতি আমার সঙ্গে সম্পূর্ণ পৃথক সেই সকল লোকর যুহ আসলে আচার আচরণ রীতি নীতি সেই সমূহর সত্যিও আমার কোনো সাম্যজনস নাই কোনো ধরনের মিল নাই গতি যদি অনুপ্রবেশ করে তেনহলে ধর্মীয়ভাবে ভাষিকভাবে সাংস্কৃতিকভাবে রীতি নীতিরপরা পরম্পরারপরা সম্পূর্ণরূপে এখন বিধ্বস্ত রাজ্যলৈ পরিণত হব এই কথা কিন্তু এই মুহূর্তত কেন্দ্র সরকারে উপলব্ধি করবরা নাই যে দাবি 1985 চনেরপরা 1979 চনেরপরা উত্থাপন করা হয়ে আসছিল সজোরে তার আগতেও এই দাবি উত্থাপন করা হয়ে আসছিল কেন 1979 চনেরপরা একটা ছবছরিয়া আন্দোলন হল সমগ্র বিশ্বর দৃষ্টি আকর্ষণ করবলে সক্ষম হয়েছিল এই আন্দোলনে যে আন্দোলনের মূল দাবি আছিল অসমৰপৰা অনুপ্রবেশ রোধ করা লগতে মূল দাবি আছিল অসমৰ উন্মুক্ত সীমান্ত সিল করা অসমলৈ অনুপ্রবেশের এই সমস্যাটোৰ একটা স্থায়ী সমাধান করা এই সমূহত কিন্তু সরকার ব্যর্থ হল এই দাবি সমূহের প্রতি কোনো ধরনের গুরুত্ব আরোপ নকরিলে পুনর্বার কৈছো এই সমস্যা কেবলমাত্র এখন রাজ্যর নহয় এই সমস্যা কেবলমাত্র অসমৰ বা এই সমস্যা কেবলমাত্র পশ্চিমবঙ্গৰ নহয় এই সমস্যা সমগ্র দেশের রাষ্ট্রীয় নিরাপত্তার প্রতি ভাবুকি কঢ়িয়া আনিবপৰা একটা সমস্যা দেশের নিবনুয়া সমস্যাক দুগুণ বৃদ্ধি করে দিবপৰা একটা সমস্যা অসমৰ বা দেশের জনগাঁথনি সম্পূর্ণরূপে পৃথক করে দিবপৰা একটা সমস্যা বিভিন্ন দিকরপরা এই অনুপ্রবেশের সমস্যাটো গুরুত্বপূর্ণ কিন্তু এই গুরুত্বপূর্ণ সমস্যাটোর প্রতি কেন্দ্র সরকারের মুহূর্তে নিশ্চুপ হয়ে আছে উন্মুক্ত সীমান্তত অনুপ্রবেশ রোধ করবর কি ব্যবস্থা গ্রহণ করেছে সেয়াও এই মুহূর্তে স্পষ্ট নহয় এতালেক কেন্দ্রীয় গৃহমন্ত্রী কোনো এটা কথা কোৱা নাই যে তেওঁলোকে এই উন্মুক্ত সীমান্তত অনুপ্রবেশ রোধ করবর কি ব্যবস্থা গ্রহণ করেছে কিন্তু তার সলনি এটা কিছু সস্তিয়া রাজনীতির ব্যস্ত হয়ে আছে তার পরিবর্তে এই মুহূর্তে মুখ্যমন্ত্রী জনসাধারণক আশ্বস্ত করার বিপরীতে সেই সকল জনসাধারণক রঙা দলি চাপারি কেনেক কার জড়িয়ে বা বিভিন্ন অজুহাতক আশ্বস্ত করবি সেই আশ্বস্ত করা আমপকিয়াক আশ্বস্ত করাতে এটা নামে পড়েছে দেশের রাজনেতা সকল দেশের একটা নিশ্চিতভাবে আতঙ্কর কথা ক্ষমা করব দেশের নিশ্চিতভাবে এক উদ্বেগজনক কথা কিন্তু এই উদ্বেগের সঙ্গে এই উদ্বেগজনক খবরটির সঙ্গে মোকাবিলা করবর কেন্দ্র সরকারে গ্রহণ করা পদ্ধতিসমূহ কেন্দ্র সরকারে গ্রহণ করা ব্যবস্থাসমূহ এই মুহূর্তে আশ্বস্ত করবরা নহয় সমগ্র দেশের জনসাধারণক গতি এই সমস্যাটোর সঙ্গে সরকারে কেনেক মোকাবিলা করে সেয়া হব লক্ষণীয় কিন্তু পুনর্বার জানাইছো যে অনুপ্রবেশের ঘটনা সংঘটিত হবলৈ গৈ আছে অস্থির বাংলাদেশেরপরা যেনেক লাখে লাখে লোকে ভারতলৈ প্রব্রজন করবর সাজু হয়ে আছে এই সমস্যা কিন্তু সরু সমস্যা নহয় এই কথা কিন্তু পেলাই দিবপরা কথা নহয় গতি এই সমস্যার সঙ্গে সরকারে কেনেক মোকাবিলা করে সেয়া হব লক্ষণীয় আপনাদের চাই আসলে ক্রস কারেন্ট আর ইয়ার লগে স্টুডিওর মজিয়ারপরা মানে অরিন্দম বুড়াকে আমি দায় লো ধন্যবাদ।